ৰাতি হৈছিলে, তেওঁ শুই আছিলে, ময়ো শুই আছিলোঁ। ৰাতি টোপনি ভৰ মতাৰ নিচিনা শুনিলোঁ। তেওঁ ৰাতি দেৰি দেৰিকৈ কামৰ পৰা আহে যে, তাৰপিছত মই দুৱাৰখন ঘপককৈ খুলি দিলোঁ। হঠাৎ চাৰিজন মানুহ সোমাই আহিলে আৰু দুৱাৰখন ভালকৈ নালাগে, টানি দিলে গম পায়, টানি দিছিলোঁ, আপোনালোকে চাব পাৰে। মই উপৰি খাই পৰিলোঁ। লগে লগে তেওঁ সেই লাইটৰ চিলমিল পোহৰত তেওঁ দেখি পাইছে, মোৰ লগত শুই থকা নাছিলে তেওঁ। লগে লগে মই চিঞৰটো মাৰি উঠিলোঁ, তেওঁ টোপনি ধৰ হৈ আছে। তাৰপিছত সিহঁতে তেওঁকে ডাইৰেক্ট মাৰিছে, মই যিহে পাইছোঁ তিহে তেওঁক মাৰিছোঁ কৰিছোঁ। ঠিক তেওঁক বচাবলৈ চেষ্টা কৰিছিলোঁ, নোৱাৰিলোঁ, বহুত লাগিলোঁ। ছোৱালীজনী হোৱা পাতিতে টোপনি খবৰে যেনেকৈ যি পাইছোঁ, মানুহজনক বচাবলৈ চেষ্টা কৰিছিলোঁ। চাৰিজন মানুহ মোক বান্ধি আহিছে, ছোৱালীজনীয়ে মা বুলি কৈ চিঞৰি উঠিছে, হাবুত মাৰি ধৰি তাইক মই চাব নিদিলোঁ। এজনে ডিঙি ওচৰ কটাৰি লগাই কৈছে, নিচিঞৰিবি, চিঞৰিলেও তহঁতৰ দিগদাৰ আছে, তহঁতকো শেষ কৰি দিম। তেওঁহে কিবা আছিলে যিটো আজিলৈকে মোক কোনো দিনে একো এটা নক'লে। মই বহুত জানিব চেষ্টা কৰিছিলোঁ। মাজে মাজে কয়, মই মৰিলে তুমি কাৰ লগত থাকিবা, কি কৰিবা, তুমি কেনেকৈ জীয়াই থাকিবা। মই কওঁ, কি ফালটো কথা কোৱা, আছোঁ নহয়, ছোৱালী আছে, মই আছোঁ, আমি লগে ভাগে থাকিম নহয়, তুমি যি টি কথা মই নকওঁ, মৰিলে জানো তুমি থাকিব পাৰিবা, কেতিয়াবা ধেমালি চলাইও কয় কিবা কয়, মই জানিবলৈ চেষ্টাও কৰোঁ। তেওঁ এনেই সুধিছোঁ আকৌ এনেকৈ কৈ কৈ থৈ দিয়ে। ছোৱালীজনীক যিটো হাবত মাৰি থলোঁ আৰু মানুহকেইজন লাষ্টটো খালোঁ, কৈছে, মই গম পাইছোঁ, তেওঁ গ'ল, তেওঁ গুচি যাব। মই ছোৱালীজনী হাবুক মাৰি ধৰিহে থাকি গ'লোঁ। তেওঁ ওলাই গৈছে, লগে লগে দুৱাৰ বন্ধ কৰি ভাইটিক মাতিছোঁ। ভাইটিয়ে, অঁ ভাইটি, আ তই আ, কিবা এটা হৈ গ'ল, চব হৈ গ'ল, শেষ হৈ গ'ল বুলি মাতিছোঁ। সি লগে লগে গৈ দেখিছে। তাৰপিছত নিবলৈ গাড়ী ঠিক কৰিছোঁ, গোটেইটো মাতটো ঠেচ, উশাহ লৈ আছে, ইমান উশাহটো লাজ উশাহটো লাগে, মই তেওঁৰ ওচৰতে আছোঁ। তেওঁ গুচি গ'ল, তাৰপিছত নহ'লগৈ হস্পিটেল নিব নেপালোগৈ আৰু, তেওঁ গুচি গ'ল। শুই থকা অৱস্থাতে তেওঁ যুঁজিছে, বহুত যুঁজিছে। ময়ো যিহে পাইছোঁ তেওঁ মানুহজনক চেষ্টা কৰিছোঁ, তেওঁ যুঁজি আহিছে। তেওঁলোক যোৱাৰ লগে লগে মই লাইটৰ চুইচটো দি চাইছোঁ, মানুহজন বাগৰি আহি ইয়াৰ পাইছে, বহুত চেষ্টা কৰিছে তেওঁ বচাব। টোপনি ঘৰত মানুহে যদি কিবা এটা কৰে, মানুহে ঘপককৈ কিবা এটা কৰিব কেতিয়াও নোৱাৰে নহয়। যিমানখিনি পাৰিছে তেওঁ যুঁজিছে, ময়ো পাৰিছোঁ। এজনী মাইকী মানুহ, চাৰিটা মতা মানুহৰ লগত যুঁজাটো বহুত দিগদাৰ, আপোনালোকেতো জানেই। এজনী মাইকী মানুহে মই কি কৰিম, কিমান সাহসত যুঁজিছোঁ। তেওঁ গুচি গ'ল, ছোৱালীজনী আদৰুৱা, সপোনবোৰ আদৰুৱা কৰি তেওঁ গুচি গ'ল, সকলো সপোন আদৰুৱা হৈ গ'ল। আৰক্ষীৰ ফালৰ পৰা আৰক্ষীয়ে কৈছে, আমি চেষ্টা কৰিছোঁ, চলাইছোঁ, আপুনি আমাক সহায় কৰক, মই যেনেকৈ পাৰিছোঁ তেনেকৈ সহায় কৰিছোঁ, যি জানো, যি মনত আছে যেনেকৈ মই সহায় কৰিছোঁ। মাত্ৰ এটাই কথা, কাইলৈ আৰু যাতে আকৌ এটা ঘটনা নঘটে, ছোৱালীজনীকে মোকে যাতে ৰক্ষা কৰে, চাই বুলি চাই সেইটোৱে বিচাৰোঁ। ক'বতো নোৱাৰি সিহঁতে কাক কি বিচাৰি কি কৰে, ক'ব নোৱাৰি নহয়। ছোৱালীজনী স্কুল যাব, তেওঁকতো মই গোটেইখিনি দায়িত্ব মই পালন কৰিম, যদি হঠাৎ কিবা এটা হৈ যায় আকৌতো কোনে ৰিস্ক ল'ব। অন্তত পিছৰ ফালৰ পৰা মই এইখিনি সহায় বিচাৰোঁ, পুলিচৰ যিখিনি কাম, যিখিনি তদন্ত তেওঁলোকে কৰিছে, মই সহায় কৰিছোঁ, তেওঁলোকে বিচাৰ কৰিব, ইমানটো বিশ্বাস আছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড, গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।